বন্ধু সকল ওয়েলকাম টু ইউটিউব চ্যানেল। বন্ধু সকল আপোনালোকে ইতিমধ্যে গম পাইছে আপোনালোকৰ হাতত কৃষি বিভাগত এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ ভেকেন্সি মুকলি হ'ব, 1300 প্লাছ ভেকেন্সি মুকলি হ'ব, ইতিমধ্যে 2500 ভেকেন্সি মুকলি হ'ব বুলি ইতিমধ্যে গম পাইছোঁ। কিন্তু 2500 ভেকেন্সি মুকলি নহয় বন্ধু সকল, এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ গীত্ৰী গীতপুৰ ভেকেন্সি মুকলি হ'ব। আপোনালোকৰ ভেকেন্সি মুকলি হ'ব 1320টামান ভেকেন্সি, 1320টামান ভেকেন্সি মুকলি হ'ব। বহুত বহুত ভাল খবৰ এগ্ৰিকালচাৰ বিভাগৰ বাবে। আৰু এডুকেশ্যন কোৱালিফিকেশ্যন ইমান নালাগে, সকলো ল'ৰা ছোৱালীয়ে এপ্লাই কৰিব পাৰিব। ভিডিঅ'টো ইমান শ্বেয়াৰ কৰি দিব যাতে সকলোৱে গম পায়, কাৰণ লাখ লাখ নিবনুৱা আছে অসমত, 30-40 লাখ নিবনুৱা আছে। সকলোতো ভিডিঅ'টো ন'টিফিকেশ্যন নাপায়, সেইবাবে সকলোকে শ্বেয়াৰ কৰিবলৈ অনুৰোধ জনাইছোঁ। আৰু মোৰ চেনেলটোত নিজৰ দাদা বা বাইদেউ বুলি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, প্ৰথমবাৰ ভিজিট কৰিলে হাত জোৰ কৰি নুঠোঁ নিজৰ দাদা বা বাইদেউ বুলি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, প্ৰতিটো আপডেট যাতে আপোনালোকক দায়িত্ব সহকাৰে দিব পাৰোঁ। এপ্লাই কেতিয়াৰ পৰা হয়, পৰীক্ষাটো কেতিয়া হ'ব, কি বছৰ দিব, চিলেবাছ কি হ'ব, আপোনালোকে স্কুলত যদি অসমবিলাক কি বছৰ দিব, চেলাৰী কিমান হ'ব, প্ৰতিটো আপডেট যাতে আপোনালোকক দিব পাৰোঁ, আপোনালোকৰ লগত যাতে মই থাকিব পাৰোঁ, আপোনালোকৰ যাতে জব ৰিলেটেড ভিডিঅ' মোৰ লেটেষ্ট লেটেষ্ট আপডেট দিবলৈ, সেইবাবে চেনেলটো ছাবস্ক্ৰাইব কৰিবাৰ। যিসকলে ছাবস্ক্ৰাইব কৰিছে অনুগ্ৰহ ধন্যবাদ। বন্ধুসকল, এগ্ৰিকালচাৰ কৃষি বিভাগত বহুত বহুত ভাল খবৰ, গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ ভেকেঞ্চি মুকলি হ'ব। আপোনালোকে 20-27 জুলাইৰ আগতে আপোনালোকে এপ্লাই লিংক একটিভ কৰি দিব, এপ্লাই আৰম্ভ হ'ব 20 জুলাইৰ আগৰ পৰা আপোনালোকে এপ্লাই লন কৰিব পাৰিব। 22,400 দ্বিতীয়খন বৃহৎ নিযুক্তি অসম চৰকাৰৰ, এই অসম চৰকাৰৰ দ্বিতীয়খন বৃহৎ নিযুক্তিত আপোনালোকৰ হাতত সকলো বিভাগতে ভেকেঞ্চি মুকলি কৰি দিব। তাৰে ভিতৰত ভেকেঞ্চি আছে 1320টামান ভেকেঞ্চি আপোনাৰ মুকলি কৰি দিব। ইতিমধ্যে মুখ্যমন্ত্ৰী ডাঙৰীয়াও ইতিমধ্যে উল্লেখ কৰিছে একমাহ আগতে, আৰু ন'টিফিকেশ্যন ইতিমধ্যে অফিচিয়েলভাৱে ইতিমধ্যে আহি যাব অতি সোনকালে। বন্ধু সকল, অহাকালি বা দুদিন পিছত হ'লেও ন'টিফিকেশ্যন আহি যাব, কিন্তু 20 জুলাইৰ আগতে আপোনালোকৰ এপ্লাই ষ্টাৰ্ট হৈ যাব। আৰু আমি এগ্ৰিকালচাৰ কৃষি বিভাগত বহুত বহুত ভাল খবৰ, গৰম খবৰ, 1300+ ভেকেঞ্চি মুকলি হ'ব। এডুকেশ্যন কোৱালিফিকেশ্যন 12 পাছ সাধাৰণতে হ'লে এপ্লাই লন কৰিব পাৰিব। 12 পাছ ছায়েন্স ষ্ট্ৰীমৰ কিছুমান ভেকেঞ্চি থাকিব, BA পাছৰ বাবে ভেকেঞ্চি থাকিব বন্ধু সকল। আৰু ITI আৰু আপোনালোকৰ যিবোৰ সাধাৰণতে বেলেগ বেলেগ বিভাগত সাধাৰণতে কোৱালিফিকেশ্যন দ্বাৰা দিয়া থাকিব, আৰু BA পাছৰ বাবে ভেকেঞ্চি থাকিব বহুতকেইটাৰ। 12 পাছ ছায়েন্স ষ্ট্ৰীমৰ বাবে ভেকেঞ্চি থাকিব, 12 পাছৰ বাবে ভেকেঞ্চি থাকিব। আৰু গেট ফ'ৰৰ বাবে কিবা ভেকেঞ্চি মুকলি হ'লে 10 পাছৰ বাবে ভেকেঞ্চি মুকলি হ'ব। বন্ধু সকল, বহুত বহুত ভাল খবৰ। আৰু আপোনালোকৰ সাধাৰণতে এগ্ৰিকালচাৰ কৃষি বিভাগত বহুত বহুত ভাল খবৰ, 1300+ ভেকেঞ্চি মুকলি হ'বলৈ গৈ আছে। সকলোৱে সাধাৰণতে ভিডিঅ'টো অনুগ্ৰহ শ্বেয়াৰ কৰি দিব, লাইক এটা কৰি দিব, এনেকুৱা ধৰণৰ গৰম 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 খবৰ পাবলৈ সক্ষম হ'ব। আৰু কেতিয়াও ফেক নিউজ নিদিওঁ, আপোনালোকে ধৈৰ্য্য কৰি থাকক। 20 তাৰিখৰ আগতে আপোনালোকৰ এপ্লাই লিংক একটিভ কৰি দিব, সকলোৱে এপ্লাই কৰিব পাৰিব।